উৎসাহ কৰিছোঁ মোৰ ইউটিউব চেনেল সঞ্জীৱ এণ্টাৰটেইনমেণ্ট। আপোনালোক সকলোকে আৰু এটা নতুন ভিডিঅ'ত আপোনালোকক স্বাগত কৰিছোঁ। আজি মই বিশেষ এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ, অকণমানি ল'ৰাটোৰ প্ৰতিভাসমূহ আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট এণ্ড শ্বেয়াৰটো কৰিব নাপাৰিব, ধন্যবাদ। তেনেহ'লে পলম নকৰি আৰম্ভ কৰোঁ ভিডিঅ'টো। তোমাৰ নাম কি আছিল? বৰুণ বৰি। তোমাৰ দেউতাৰ নাম কি? মহান চন্দ্ৰ। তোমাৰ মাৰ নাম? তোমাৰ গাঁওখনৰ নাম কি? কথাবোৰ অলপমান ডাঙৰকে ক'ব দিয়ে। তোমাৰ ডিষ্ট্ৰিক্টখনৰ নাম কি? নৰ্থ লখিমপুৰ। গুড। আৰু তুমি বোলে ইংলিছৰ কবিতা গাব পাৰা, বোলে কবিতা আবৃত্তি কৰিব পাৰা, দুটামান গাই শুনাব নেকি? এতিয়া ইংৰাজী বাৰ্ক এটা তোমাক কৈ পাৰিবা নাই? ইংৰাজী বাৰ্ক এটা কৈ দিয়াচোন। আৰু তোমাক এতিয়া কেইটামান কুৱেশ্যন সুধিম আমাৰ ভাৰতবৰ্ষৰ বিষয়ে, ভাৰতবৰ্ষৰ বৰ্তমান কোনে প্ৰধানমন্ত্ৰী, কোনে মুখ্যমন্ত্ৰী, সেইবিলাকৰ কুৱেশ্যন সুধিম। এতিয়া পাৰিবা নে? তুমি পাৰিব, তেনেহ'লে আৰম্ভ কৰোঁ। ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰীজনৰ নাম কি? ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতিজনৰ নাম? ভাৰতৰ প্ৰথম মহিলা প্ৰধানমন্ত্ৰীজনৰ নাম জানা নেকি? ভাৰতৰ প্ৰথম মহিলা ৰাষ্ট্ৰপতিজনৰ নাম? বৰ্তমান ভাৰতৰ প্ৰধানমন্ত্ৰীজনৰ নাম কি? বৰ্তমান ভাৰতৰ ৰাষ্ট্ৰপতিজনৰ নাম কি? আপোনালোকে দেখিছে অকণমান ল'ৰাটোৰ কিমান টেলেণ্ট আছে। ভিডিঅ'টো তেনেহ'লে স্কিপ নকৰাকৈ উপৰাষ্ট্ৰপতিজনৰ নাম কি? বৰ্তমান ভাৰতৰ শিক্ষামন্ত্ৰীজনৰ নাম? অকণমান কিবা খেলি মেলি আছিলে ন, একো নাই বাৰু, কৈ যাব। কেন্দ্ৰীয় বিত্তমন্ত্ৰীজনৰ নাম? এইটো আমিয়ে নাজানো চাগে। কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীজনৰ নাম? কেন্দ্ৰীয় উপৰাষ্ট্ৰমন্ত্ৰী উপ প্ৰচাৰ মন্ত্ৰীজনৰ নাম? কেন্দ্ৰীয় জলপথ তথা আয়ুষ মন্ত্ৰীজনৰ নাম? সৰ্বানন্দ সোণোৱাল। বৰ্তমান অসমৰ ৰাজ্যপালজনৰ নাম জানা নেকি? বৰ্তমান অসমৰ মুখ্যমন্ত্ৰীজনৰ নাম? হিমন্ত বিশ্ব শৰ্মা। আৰু হিমন্ত বিশ্ব শৰ্মাক আমাৰ অসমত কি নামে জানা জানা? মামা, মামা বুলি কয়।
সবে চিনি পাম আমাক দিব ন বর্তমান অসমৰ শিক্ষামন্ত্ৰী জনা না বর্তমান অসমৰ কৃষি মন্ত্ৰী জনা না অতুল বৰা বর্তমান অসমৰ বিত্ত মন্ত্ৰী জনা না কি অজন্তানে বৰ্ধি অসমৰ বর্তমান অসমৰ স্বাস্থ্য মন্ত্ৰী জনা না অসমৰ প্ৰথম মুখ্যমন্ত্ৰী জনা নাম জানে নেকি এইবোৰ কৈছোঁ নামিয়ে জানি থাকে আপোনালোকে যদি জানে কমেণ্ট কৰি জনাবচোন প্ৰথম অসমীয়া বোলছবিখনৰ নাম জানে জয়মতী কিমান চনত ভাৰত স্বাধীন হৈছিল ভাৰতৰ ৰাজধানী কি নতুন দিল্লী অসমৰ ৰাজধানী দিছপুৰ গুজৰাটৰ ৰাজধানী গান্ধীনগৰ আৰু অৰুণাচলৰ ৰাজধানী জানানে কিমানখন জিলা আছে পঁয়ত্ৰিশখন অসমৰ সৰু জিলাখনৰ নাম কি অসমৰ ডাঙৰ জিলাখনৰ নাম আৰু এতিয়া অলপ ডাঙৰ প্ৰশ্ন সুধো দেই অলপ পৃথিৱীৰ ভিতৰত ন পৃথিৱীৰ আটাইতকৈ সৰু দেশখনৰ নাম জানা নেকি পৃথিৱীৰ সৰ্ববৃহৎ দেশখনৰ নাম ৰাছিয়া এছিয়া মহাদেশৰ সৰ্ববৃহৎ সাগৰখনৰ নাম জানা নেকি প্ৰশান্ত মহাসাগৰ আমাৰ ভাৰতৰ জাতীয় পিতা বুলি কাক আখ্যা দিয়া হৈছে পৃথিৱীৰ সৰ্ববৃহৎ মহাদেশখনৰ নাম জানে নেকি এছিয়া মহাদেশ পৃথিৱীৰ আটাইতকৈ দীঘল নদীখনৰ নাম জানে নেকি নীল নদী এতিয়া সৌৰজগতৰ বিষয়ে অলপ দুটামান প্ৰশ্ন সুধিলে তোমাক পাৰিবানে পাৰিব সূৰ্যৰ পোহৰ পৃথিৱীত পৰোঁতে কিমান সময় লাগে সৌৰজগতৰ আটাইতকৈ সৰু গ্ৰহটোৰ নাম কি সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহটোৰ নাম জানে বৃহস্পতি ধন্যবাদ দিৱসৰ উপলক্ষে তেওঁলোকে প্ৰশ্ন দিন নম্বৰ পাৰিবানে ক'ব পাৰিবা এনেধৰণে ফলন কৰা আৰম্ভণি কৰোঁ ৰাষ্ট্ৰীয় সংগীত কোনে ৰচনা কৰিছিল জানা নে ৰাষ্ট্ৰীয় সংগীতটো ৰবীন্দ্ৰনাথ ঠাকুৰে ৰাষ্ট্ৰীয় পতাকাখন নাম কি তিৰংগা এই অশোক চক্ৰটোত কিমানডাল দণ্ড আছে তুমি জানা নে ২৬ডাল বাহ বৰ ধুনীয়া আছে ৰাষ্ট্ৰীয় প্ৰতীকটোৰ নাম কি মই কৈ দিছিলোঁ চাগে ন এতিয়া তাৰ আগত ৰাষ্ট্ৰীয় খেল কি জানা নেকি হকী খেল ৰাষ্ট্ৰীয় ফুল পদুম ফুল আৰু ৰাষ্ট্ৰীয় পশু বাঘ ৰাষ্ট্ৰীয় পক্ষী কি জানো ময়ূৰ চৰাই আৰু ৰাষ্ট্ৰীয় ফল কি আৰু এটা কোৱেশ্যন সুধো এতিয়া অসমৰ বিষয়ে কোৱেশ্যন এটা সুধিছা দেই বৰ্তমান লখিমপুৰ জিলা আমাৰ লখিমপুৰ জিলাৰ উপায়ুক্তজনৰ নাম জানে নেকি আৰু এটা কোৱেশ্যন পৃথিৱীৰ বিখ্যাত ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম জানে নেকি কাজিৰঙা কাজিৰঙা সংকট আছে কাজিৰঙাখন আমাৰ অসমতে আছে কাজিৰঙা দেই পৃথিৱীৰ সৰ্ববৃহৎ নদী দ্বীপটোৰ নাম জানি মাজুলী
মাজুলি তো কৰ আছে মাজুলি মান আমাৰ অসমতে আছে সম্ভাছে আৰু এটা প্ৰশ্ন দিম লাষ্ট কোৱেশ্চন এখন কোৱেশ্চন দা পৃথিৱী পৃথিৱী সূৰ্যৰ চাৰিওফালে অতিক্ৰম কৰোঁতে কিমান সময় লাগে 365 দিন বৰ পাঁচ বছৰ ৰাতিৰে যদি ইমানখিনি কোৱেশ্যন কিমান এটা হ'ব 50টা কোৱেশ্যন থাকিব 50টা কোৱেশ্যনৰ এটাও এনচাৰ মানে কিবা কৰা নাই ফুল কৰা নাই যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেন্ট এণ্ড শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব আগতো কৈছোঁ এতিয়াও কৈছোঁ তেনেহ'লে আজি কাৰণে বাই হাই বিকি হাই ভিডিঅ'টো ভাল পালে লাইক কমেন্ট এণ্ড শ্বেয়াৰ ছাবস্ক্রাইব শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব নাপাহৰিব বাই